চুবুৰীয়া ৰাষ্ট্ৰ চীনত কৰোণা ভাইৰাছে শ লোকৰ প্ৰাণ কাঢ়ি নিয়াৰ সময়তে দেশৰ চিকিৎসা জগতলৈ সুখবৰ। মৰিগাঁৱত বিনামূল্যত বিতৰণ কৰিছে কৰোণা ভাইৰাছ প্ৰতিষেধক। হয়, শেহতীয়াকৈ সমগ্ৰ বিশ্বতে কৰোণা ভাইৰাছে সন্ত্ৰাস সৃষ্টি কৰাৰ সময়তে আগতীয়া প্ৰতিষেধকৰ বাবে মৰিগাঁৱৰ এখন হোমিঅ'পেথিক ক্লিনিকলৈ শ্ৰুত বৈছে মানুহৰ। এইগৰাকী আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন মৰিগাঁৱৰ হোমিঅ'পেথিক চিকিৎসক ডাক্তৰ ৰঞ্জিত কুমাৰ নাথ। চিকিৎসকগৰাকীয়ে ভাৰত চৰকাৰৰ আয়ুষ মন্ত্ৰণালয়ৰ নিৰ্দেশমৰ্মে আৰ্চেনিক এলবমিক 30 নামৰ বিশেষ ঔষধবিধ মৰিগাঁৱৰ জনসাধাৰণক কৰোণা ভাইৰাছ আগতীয়া প্ৰতিষেধক হিচাপে কেৱল 5 টকাৰ বিনিময়ত প্ৰদান কৰিছে। উল্লেখযোগ্য যে ম্যানমাৰ, থাইলেণ্ড, ডুবাইকে ধৰি বিশ্বৰ বহুকেইখন দেশত উত্তৰ পূৰ্বাঞ্চলৰ হৈ বিশ্ব হোমিঅ'পেথিক অভিৱৰ্তনত প্ৰতিনিধিত্ব কৰা হোমিঅ'পেথিক চিকিৎসক ডাক্তৰ ৰঞ্জিত কুমাৰ নাথৰ পৰা ইতিমধ্যে বহু লোকে কৰোণা ভাইৰাছৰ আগতীয়া প্ৰতিষেধক গ্ৰহণ কৰিছে। মন কৰিবলগীয়া যে ৰাজ্যৰ কেইবাটাও আগশাৰী স্বেচ্ছাসেৱী সংগঠনে চিকিৎসকগৰাকীৰ পৰা ঔষধ নি ৰাজ্যৰ মাজত বিতৰণ কৰি আহিছে বুলি সদৰি কৰে আন্তৰ্জাতিক খ্যাতিসম্পন্ন হোমিঅ'পেথিক চিকিৎসকগৰাকী। হয়, আমাৰ ভাৰত চৰকাৰৰ স্বাস্থ্য বিভাগৰ আয়ুষ মন্ত্ৰালয়ৰ ফালৰ পৰা হোমিঅ'পেথিক ঔষধ আৰ্চেনিক এলবাম 30 এই ঔষধটো এই কৰোণা ভাইৰাছৰ কাৰণে প্ৰিভেনশ্যনৰ কাৰণে ইফেক্টিভ বুলি ইনষ্ট্ৰাকশ্যন জাৰি কৰা হৈছে। আৰু গতিকে সেইফালৰ পৰা মানে বিভাগীয় স্বাস্থ্য বিষয়াসকলে এইবিলাক মানুহক ভেকচিনৰ দৰে এইটো দি আছে এই বেমাৰটোৰ পৰা প্ৰতিকাৰৰ কাৰণেহে। ঠিক সেইদৰে ময়ো মোৰ ফাৰ্মাচীত এই আৰ্চেনিক এলবাম 30 ৰোগীসকলক দি আছো। মৰিগাঁৱৰ পৰা প্ৰবীণ বৰাৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।